নমস্কাৰ বন্ধুসকল আজিৰ এই ভিডিঅ'টোত চাওঁ আহক তুলাৰাশিৰ লোকসকলৰ বাবে অহা নৱেম্বৰৰ মাহটো কেনেকুৱা যাব তুলাৰাশিৰ লোকসকলক চিনি পাবলৈ হ'লে নামৰ প্ৰথমটো আখৰ চাব লাগিব যিসকল ব্যক্তিৰ নামৰ প্ৰথমটো আখৰ ৰ বা দন্ত তৰে আৰম্ভ হয় তেওঁলোকৰ হৈছে তুলাৰাশি ইয়াতে তুলাৰাশিক লগ কৰি লৈ বাকীবিলাক গ্ৰহৰ অৱস্থিতি ইয়াতে বিভিন্ন ভাৱত দেখাইছোঁ সেই অনুসৰি আপোনাৰ জীৱন যাপনত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিব আজিৰ এই ভিডিঅ'টোত আমি বিশদভাৱে আলোচনা কৰিম ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেলাইকণটো চুই দিব চ' প্ৰথমতে চাওঁ আহক তুলাৰাশিৰ স্বাস্থ্যৰ ক্ষেত্ৰত কেনেকুৱা হয় ইয়াতে বৰ্তমান তুলাৰাশিৰ অধিপতি ইয়াৰ পৰা দ্বাদশস্থ হৈ আছে চ' এইখিনি সময়ছোৱাত আপোনাৰ স্বাস্থ্যৰ ক্ষেত্ৰত ইমান এটা শুভ দেখা নাযায় আপোনাৰ সৰু সুৰা মানে কাৰণতে বেমাৰৰ সৃষ্টি হব পাৰে বেমাৰত ভুগিব পাৰে তাৰপিছত আপোনাৰ ৰাশিত হৈ আছে এইখিনি সময়ছোৱাত আপুনি চৰকাৰী পক্ষৰ পৰা ইমান এটা সহায় সুবিধা নাপাব কিন্তু অহা ষোল্ল নৱেম্বৰ তাৰিখে ৰবিয়ে নিজৰ মৃত্য ৰাশিত সোমাব তেতিয়া আপোনাৰ ক্ষেত্ৰত ধনৰ ক্ষেত্ৰত বৃদ্ধি দেখা যায় ৰবি আপোনাৰ ৰাশিত নিচস্ত হৈ থকাৰ কাৰণে আপোনাৰ কিছু পৰিমাণে চকুজনিত বেমাৰত আপুনি ভুগিব পাৰে ঠিক আছে আপোনাৰ যদি হৃদযন্ত্ৰজনিত ৰোগ আছে তেতিয়াহ'লে তাতেও বেছি বেয়া হোৱাটো স্বাভাৱিক তাৰপিছত আপোনাৰ বুধ যিহেতু ইয়াতে বহি আছে বুধ হৈছে শুক্ৰৰ অতিমিত্ৰ গ্ৰহ দুয়োটাই পৰস্পৰৰ অতিমিত্ৰ গ্ৰহ হয় সেইটো ফালৰ পৰা বুধৰ ফালৰ পৰা এইখিনি সময়ছোৱাত আপোনাৰ কথা বতৰাতে হওক বা আপোনাৰ পাৰ্চনেলিটিতে হওক আপোনাৰ বুদ্ধিমত্তাৰ প্ৰকাশ পাব ঠিক আছে তাৰপিছত আপোনাৰ এইখিনি সময়ছোৱাত যদি বেমাৰৰ ক্ষেত্ৰত চাওঁ ৰোগৰ ক্ষেত্ৰত চাওঁ তেতিয়াহ'লে সেইটো ৰোগৰ স্থানৰ অধিপতি হৈছে বৃহস্পতি বৃহস্পতি ইয়াৰ পৰা তৃতীয় স্থানত স্বগৃহস্থ হৈ বলি হৈ আছে চ' এই দুটা ঘৰে যিহেতু শুভ নহয় সেইটো ফালৰ পৰা বৃহস্পতিৰ ফালৰ পৰা আপুনি ইমান এটা ভাল ফল আপুনি আশা কৰিব নোৱাৰে তাৰপিছত আপোনাৰ ইয়াতে বহি আছে মংগল মীন ৰাশিত চ' মংগল যিহেতু এটা মৃতৰাশিত বহি আছে সেইটো অনুসৰি মংগলে ভাল ফল দিব লাগে কিন্তু যিহেতু এই ঘৰটোৱে এটা অশুভ ঘৰ হয় ৰোগৰ মংগলৰ কাৰণে ব্লাড প্ৰেছাৰ ৰিলেটেড ভুগিব পাৰে আপোনাৰ ৰক্ত ৰিলেটেড পাৰে আপোনাৰ হাৰ সম্বন্ধীয় ভুগিব পাৰে চ' এতিয়া চাব আপোনাৰ ধনৰ স্থানৰ ক্ষেত্ৰত ধনৰ স্থানৰ ক্ষেত্ৰত চালে ইয়াতে চাব যে ধনৰ স্থানৰ অধিপতি হৈছে মংগল মংগল গৈ বৰ্তমান আপোনাৰ ঋণ ৰোগ শত্ৰু মোকৰ্দমাৰ স্থানত চ' সেই অনুসৰি এইখিনি সময়ছোৱাত আপোনাৰ শত্ৰুৰ পৰা ধন লাভৰ যুগ বনিছে এইটো ৰাশিৰ লোকসকলৰ বাবে মংগল ইমান এটা শুভগ্ৰহ নহয় যিহেতু আপোনাৰ ৰাশি অধিপতিৰ মিত্ৰ নহয় কিন্তু ইয়াতে এইটো ঘৰত মংগল ইমান এটা বেয়াও নহয় মংগলে ইয়াতে শত্ৰুক নাশ কৰিব আপোনাৰ শত্ৰু বৃদ্ধি হ'ব যদিও শত্ৰুৱে আপোনাক পৰাস্ত কৰিব নোৱাৰিব আপোনাৰ এইখিনি সময়ছোৱাত ৰোগৰ ক্ষেত্ৰত বৃদ্ধি হ'ব যদিও আপোনাৰ ঋণ বা শত্ৰু বা মোকৰ্দমাৰ ক্ষেত্ৰত মংগলে আপোনাক নিশ্চয় বিজয় আনি দিব তাৰপিছত আপোনাৰ এই তাৰপিছত আপোনাৰ এই ধনৰ স্থানত বহি আছে কোন ধনৰ স্থানত বহি আছে যে কেটু আপোনাৰ যিকোনো এটা ভাৱৰ ক্ষেত্ৰতে বি বিচাৰ বিবেচনা কৰিব লাগিলে তিনিটা বস্তু চাব লাগে সেইটো হৈছে ভাৱ ভাৱপতি আৰু ভাৱৰ কাৰক আমি ভাৱপতিৰ ক্ষেত্ৰত চালোঁ ভাৱপতি হৈছে মংগল মংগল বৰ্তমান ষষ্ঠ ঘৰত কিছু পৰিমাণে দুৰ্বল হৈ আছে যিহেতু অগ্নিতত্বৰ গ্ৰহ হৈ জলতত্ব ৰাহিত আছে কিন্তু ইয়াতে এতিয়া চাহক ভাৱ এই ভাৱটোত বহি কোন আছে এই ভাৱটোত বহি আছে কেটুৱে কেটুৱে যেতিয়া ইয়াতে আপোনাৰ বহে নহয় আপোনাৰ জন্মকুণ্ডলীত যদি কেটুৰ স্থিতি ভাল হয় তেতিয়াহ'লে আপোনাক ভিখুৰ পৰা ৰজা পৰ্যন্ত বনাই দিব পাৰে কেটুৱে এনেকুৱা আপোনাক ছাডেন গেন দিয়াব নহয় আপুনি সিমান আশাই নকৰে ইমান আশা নকৰোঁতে আপোনাক তেনেকুৱা ধৰণৰ মানে বৃহৎ পৰিমাণৰ আপোনাক লাভালাভ দিব কিন্তু আপোনাৰ জন্মকুণ্ডলীত যদি কেটুৰ স্থিতি ভাল নহয় তেতিয়াহ'লে আপোনাৰ বেয়া ফলো আপুনি ভোগ কৰিব পাৰে ঠিক আছে চ' আপোনাৰ ধনৰ স্থানৰ ক্ষেত্ৰত আপ ডাউন দেখা যায় ইয়াতে কেতু থকাৰ কাৰণে ইয়াতে ষ্টেবিলিটি দেখা নাযায় ঠিক আছে ষোল্ল নৱেম্বৰৰ পিছৰ পৰা ৰবি যেতিয়া ইয়াতে আহিব তেতিয়া আপোনাৰ চৰকাৰী পক্ষৰ পৰা আপোনাৰ লাভালাভো দেখা যায় আৰু ৰবি আপোনাৰ ইনকাম স্থানৰ অধিপতি হয় ইনকামৰ স্থানৰ অধিপতি যিহেতু বৰ্তমান আপোনাৰ এইটো তুলাৰাশি ৰাখি নিশস্ত হৈ আছে সেইকাৰণে বৰ্তমান সময়ছোৱাত আপোনাৰ ইনকামৰ ক্ষেত্ৰত নতুন নতুন সুযোগ সুবিধা অহাত বাধা হৈ আছে অৰ্থাৎ ইয়াতে ৰবিয়ে যিহেতু উদাসীন হৈ আছে নিঃসুষ্ট হৈ চ' আপোনাৰ নতুন নতুন সুযোগ সুবিধাৰ ক্ষেত্ৰত যথেষ্ট পৰিমাণে বাধা দেখা যায় কিন্তু ষোল্ল নৱেম্বৰৰ পিছৰ পৰা যেতিয়া সূৰ্যই ইয়াতে নিজৰ মৃত্যু ৰাশিত সোমাব যদিও এইটো এটা জলতত্ব ৰাশি হয় বৃশ্চিক ৰাশিটো চ' ৰবিয়ে যেতিয়া নিজৰ মৃত্যুৰাশিত সোমাব তেতিয়া আপোনাৰ চৰকাৰী পক্ষৰ পৰা যথেষ্টখিনি আপুনি লাভালাভ হ'ব পাৰিব আৰু ৰবি যিহেতু আপোনাৰ ইনকাম স্থানৰো অধিপতি হয় চ' আপুনি যদি ঔষধৰ ব্যৱসায় কৰি আছে আপুনি যদি চৰকাৰী পক্ষৰ লগত যদি জড়িত হৈ কিবা কাম কৰি আছে আপুনি যদি সেনা বিভাগতো আপুনি জড়িত হয় আপুনি যদি ওনৰ কাপোৰৰ বিজনেছ কৰি আছে ইলেক্ট্ৰিচিটি ৰিলেটেড কামত যদি জড়িত হয় ঠিক আছে আপুনি ইলেক্ট্ৰিচিটি ইলেক্ট্ৰিচিয়ানে হওক বা ইলেক্ট্ৰিচিটি বৰ্ডৰ সৈতেও আপুনি যদি কাম কৰি আছে তেতিয়াহ'লে আপোনাৰ ভাল ফল দেখা যায় আপুনি মেকানিক আৰু ইউটিউবাৰ হিচাপেও আপুনি শুভ ফল আশা কৰিব পাৰে কেতিয়া আশা কৰিব পাৰে ষোল্ল নৱেম্বৰৰ পিছৰ পৰা কিন্তু ষোল্ল নৱেম্বৰ পৰ্যন্ত আপোনাৰ যথেষ্টখিনি বাধা দেখা যায় অৰ্থাৎ আপোনাৰ কাৰণে নতুন নতুন সুযোগ সুবিধা অহাত ইয়াতে বাধা হৈ আছে তাৰপিছত আপোনাৰ চাই যদি ভাতৃস্থানৰ ক্ষেত্ৰত ভাতৃস্থানৰ ক্ষেত্ৰত চালে ইয়াতে চাব যে বৃহস্পতিয়ে স্বগৃহস্থ হৈ বলি হৈ আছে কিন্তু এই তুলাৰাশিৰ লোকসকলৰ বাবে বৃহস্পতি এটা কাৰকগ্ৰহ নহয় চ' এইখিনি সময়ছোৱাত আপোনাৰ ভাতৃৰ ফালৰ পৰা আপুনি লাভৱান্বিত হ'ব পাৰিব যদিও সেইখিনি কষ্টৰ মাজেদি আহিব আপোনাৰ সৰু সুৰা ভ্ৰমণ বা ইনফৰ্মেশ্যন টেকন'লজি ৰিলেটেড কামত যদি জড়িত হয় এইখিনি ক্ষেত্ৰ সময়ত আপোনাৰ কিছু পৰিমাণে হ'লেও আপুনি বাধাৰ সন্মুখীন হ'ব বৃহস্পতিৰ ইয়াৰ পৰা পঞ্চম দৃষ্টি পৰি আছে আপোনাৰ পত্নীৰ স্থানত ঠিক আছে এইখিনি সময়ছোৱাত আপোনাৰ পত্নীৰ পৰা আপুনি উপদেশ লৈও আপুনি কামত আগবাঢ়িব পাৰিব এইটো ব্যৱসায়ৰ স্থানত যিহেতু পৰি আছে চ' বৃহস্পতি ৰিলেটেড আপোনাৰ ব্যৱসায় যদি কৰি আছে তেতিয়াহ'লে ইয়াতে আপোনাৰ লাভান্বিত হ'ব পাৰিব বৃহস্পতিৰ পঞ্চম দৃষ্টিটো যিহেতু ইয়াতে মেঘৰাশিত পৰি আছে এটা মিত্ৰ ৰাশিত পৰি আছে চ' সেইটো ফালৰ পৰা বৃহস্পতিৰ ফালৰ পৰা আপুনি বিছ নৱেম্বৰ তাৰিখ তাৰিখলৈকে যথেষ্টখিনি লাভান্বিত হ'ব পাৰিব বৃহস্পতিৰ সপ্তম দৃষ্টি পৰি আছে আপোনাৰ ভাগ্য়ৰ স্থানত সেই অনুসৰি এইখিনি সময়ছোৱাত বিশ নৱেম্বৰ তাৰিখলৈকে আপোনাৰ ভাগ্যটো আপুনি চাথ দিব অৰ্থাৎ ভাগ্যৰ ফালৰ পৰা নতুন নতুন সুযোগ সুবিধা আপোনাৰ ক্ষেত্ৰত আহিব বৃহস্পতিৰ নৱম দৃষ্টি পৰি আছে আপোনাৰ ইনকামৰ স্থানত চ' বিছ নৱেম্বৰৰ তাৰিখলৈকে এইখিনি সময়ছোৱাত আপুনি ব্যৱসায়ৰ জৰিয়তে লাভালাভ হোৱাৰ যথেষ্ট শুভ সুযোগ আপোনাৰ ভাগ্যই আপোনাক নিশ্চয় চাথ দিব চ' বৃহস্পতিয়ে যিহেতু বিছ নৱেম্বৰৰ তাৰিখে ইয়াৰ পৰা ইয়াতে আপোনাৰ সুখ পোকৰ স্থানত গৈ নিচস্ত হ'ব আপোনাৰ মাতৃভূমি যান বাহনৰ স্থানত যদি ইয়াতে নিচস্ত হ'ব তেতিয়া আপোনাৰ এইবিলাক যিটো ইফেক্ট কৈ আছিলোঁ এইখিনি ক্ষেত্ৰত মানে বাধা দেখা যায় কিন্তু বৃহস্পতিয়ে যিহেতু ইয়াতে ৰাশি অধিপতি লগত থাকিব ইয়াতে নিজবংগ ৰাজযোগাই হ'ল আপুনি যদি অতিশয় কষ্ট কৰে তেতিয়া বৃহস্পতি ৰিলেটেড যিবিলাক বিভাগ হয় তাতো আপুনি লাভৱান্বিত হ'ব পাৰিব যিহেতু বৃহস্পতিৰ সপ্তম দৃষ্টি পৰিব আপোনাৰ কৰ্মস্থানত বৃহস্পতি ৰিলেটেড যিবিলাক বিভাগ হয় বিভাগ হয় যেনেকুৱা ধৰি লওক শিক্ষকেই হ'ল বা পুৰোহিতে হ'ল ন্যায় মেনেজাৰ তাৰপিছত কাপোৰ এচিষ্টেণ্ট সূতৰ ব্যৱসায় ফল তৰকাৰী আদি বিষয়ত যদি আপুনি জড়িত হয় তেতিয়াহ'লে বৃহস্পতিৰ ফালৰ পৰা আপুনি লাভান্বিত হ'ব পাৰিব আপুনি যদি সোণৰ আ অলংকাৰৰ যদি বিজনেছ আছে তেতিয়াহ'লে আপুনি লাভৱান্বিত হ'ব পাৰিব কিন্তু বৰ্তমান ষোল্ল নৱেম্বৰৰ তাৰিখলৈকে ভাল নহয় যিহেতু সোণৰ অলংকাৰৰ ক্ষেত্ৰত শুক্ৰচাৰ্য কাৰক হয় চ' শুক্ৰচাৰ্য যিহেতু বৰ্তমান নিশস্ত হৈ আছে চ' সোণৰ অলংকাৰৰ ক্ষেত্ৰত ষোল্ল নৱেম্বৰৰ পিছৰ পৰা আপোনাৰ ভাল দেখা যাব বৃহস্পতি আৰু ইয়াতে বিশ নৱেম্বৰৰ পিছতহে সোমাব ছ' সেইখিনি সময়ছোৱাত অৰ্থাৎ বিছ নৱেম্বৰৰ পিছৰ পৰা আপোনাৰ সোণৰ ব্যৱসায়ৰ ক্ষেত্ৰত

অলংকাৰৰ ব্যৱহাৰৰ ক্ষেত্ৰত আপোনাৰ যথেষ্টখিনি ভাল দেখা যায় আপোনাৰ শিক্ষকতাৰ ক্ষেত্ৰতো ভাল দেখা যায় কিন্তু বৃহস্পতিৰ ফালৰ পৰা যিখিনি শুভ ফল আহিব সেইখিনি আহিব কষ্টৰ মাজেৰে কাৰণ ইয়াতে নিষ্ভংগ ৰাজ্য বনাইছে তাৰপিছত আপোনাৰ যদি মাতৃভূমি যান বাহনৰ ক্ষেত্ৰত চাওক ইয়াতে শনিয়ে চচ মাহ যোগ বনাই আছে চ' সেই অনুসৰি এইখিনি সময়ছোৱাত আপুনি যথেষ্টখিনি লাভালাভ হ'ব পাৰিব আপুনি যদি ৰিয়েল ইষ্টেটৰ বিজনেছ কৰি আছে চ' সেই ক্ষেত্ৰতো আপুনি লাভান্বিত হ'ব পাৰিব শনিৰ তৃতীয় দিশটো পৰিছে আপোনাৰ ঋণটো শত্ৰু মোকদমাৰ স্থানত এইখিনি সময়ছোৱাত আপোনাৰ শত্ৰু যদিও ৰাশিত এইখিনি সময়ছোৱাত আপোনাৰ মনত কিছু পৰিমাণে হলে বিৰক্তিৰ ভাৱৰ সৃষ্টি কৰিব শনিৰ সপ্তম দৃষ্টি পৰি আছে কৰ্মস্থানত সেই অনুসৰি আপোনাৰ কৰ্মক্ষেত্ৰটো অন্যায়ত লিপ্ত কৰাব নিশ্চয় চাব চি অ সাৱধানে কৰ্মস্থানত ন্যায়ৰ পথেৰে চলিব চাব তাৰপিছত এতিয়া মাতৃভূমি যান বাহনৰ ক্ষেত্ৰত যিহেতু ইয়াতে শনি বহি আছে চ' শনিৰ ফালৰ পৰা আপোনাৰ মাতৃৰ ক্ষেত্ৰতো মাতৃৰ দেহৰ ক্ষেত্ৰতো আপোনাৰ যতন ল'বলগীয়া হ'ব পাৰে ঠিক আছে আপোনাৰ বিষজনিত ৰোগ বা জইণ্ট ৰিলেটেড বেমাৰ তেনেকুৱা ধৰণৰ বেমাৰতো আপোনাৰ মাতৃয়ে ভুগিব পাৰে তাৰপিছত আপোনাৰ যদি সন্তানৰ স্থানৰ ক্ষেত্ৰত চাওক সন্তানৰ স্থানৰ অধিপতি গৈ কিনে ইয়াতে এটা কেন্দ্ৰস্থ ভাৱত আছে অৰ্থাৎ ত্ৰিকোণৰ অধিপতি গৈ ইয়াতে কেন্দ্ৰভাৱত আছে আৰু তোলাৰ সেই লোকসকলৰ বাবে শনি এটা যুগকাৰক গ্ৰহ হয় সেই অনুসৰি এইখিনি সময়ছোৱাত আপোনাৰ বুদ্ধি বৃত্তিৰ জৰিয়তে আপোনাৰ সন্তানৰ জৰিয়তে এইখিনি সময়ছোৱাত আপুনি নিশ্চয় লাভৱান্বিত হ'ব পাৰিব ঘৰুৱা সুখত নিশ্চয় বৃদ্ধি হ'ব আপোনাৰ মাটি বাৰী যান বাহন যদি আপুনি কিনিব খুজি আছে এইখিনি সময়ছোৱাত আপুনি কিনিব পাৰে তাৰপিছত আপোনাৰ প্ৰেম প্ৰসংগৰ ক্ষেত্ৰতো শনিৰ ফালৰ পৰা বিলম্ব দেখা যায় যিহেতু আপোনাৰ প্ৰেম প্ৰসংগৰ স্থানৰ অধিপতি শনি হয় চ' এইখিনি সময়ছোৱাত শনিৰ ফালৰ পৰা বিলম্ব দেখা যায় ঠিক আছে আপোনাৰ প্ৰেমৰ অধিপতি আৰু আপোনাৰ জীৱনসংগী স্থানৰ অধিপতি যিহেতু পৰস্পৰ শত্ৰু গ্ৰহা হয় সেইটো ক্ষেত্ৰত আপোনাৰ প্ৰেমৰ ক্ষেত্ৰতো বাধা দেখা যায় অৰ্থাৎ প্ৰেমক বিবাহৰূপ দিয়াৰ ক্ষেত্ৰতো বাধা দেখা যায় আপোনাৰ ঋণ ৰূপ শত্ৰু মকদমাৰ ক্ষেত্ৰত ক'লোৱেই এইটো স্থানৰ অধিপতি বৃহস্পতি যিহেতু ইয়াতে ইয়াত অশুভ ঘৰতে আছে তিনি ছয় এঘাৰ এইকেইটা ঘৰৰ শুভ বুলি ধৰা নহয় আৰু ইয়াৰে অধিপতি যিহেতু বৃহস্পতি হ'ল চ' এইখিনি সময়ছোৱাত বৃহস্পতিৰ ফালৰ পৰা আপুনি শুভ ফল আশা কৰিব নোৱাৰে তাৰপিছত আপোনাৰ যদি জীৱনসংগীনী স্থানত চাওঁ এইটো দৈনন্দিন খৰচৰ ঘৰ হয় এইটো পাৰ্টনাৰশ্বিপৰ ঘৰ হয় চ' এইখিনি সময়ছোৱাত আপুনি যদি পাৰ্টনাৰশ্বিপত যদি কিবা কাম কৰি আছে আপুনি যদি কাৰোবাৰ লগত লগ হৈ ব্যৱসায় কৰি আছে তেতিয়াহ'লে আপুনি লাভৱান্বিত হ'ব পাৰিব এইখিনি সময়ছোৱাত এক তাৰিখে চন্দ্ৰ ইয়াতে বহি আছে চন্দ্ৰটো প্ৰত্যেক আঢ়ৈ দিনৰ মূৰে মূৰে এনেকুৱাকৈ গতি কৰিব ইয়াৰ পৰা এক দুই তিনি এনেকুৱাকৈ গতি কৰিব চ' চন্দ্ৰৰ ক্ষেত্ৰত মই বিশেষকৈ নকওঁ চ' ইয়াতে আপোনাৰ কাৰ দৃষ্টি পৰি আছে চাব ইয়াতে পৰি আছে নিশস্ত ৰবিৰ দৃষ্টি পৰি আছে চ' চৰকাৰী পক্ষৰ লগত যদি আপুনি ব্যৱসায়ত যদি জড়িত হয়

কৰে আপোনাৰ ইঞ্চুৰেঞ্চ বা আপোনাৰ যদি ফিনেন্সিয়েল ছেৰত যদি কাম কৰে তেতিয়াহ'লে এইখিনি সময়ছোৱাত আপুনি চাকৰিয়ে হওক বা ব্যৱসায় হওক সেইটো ক্ষেত্ৰত মানে ভাল ফল দেখা যায় বিশেষকৈ ব্যৱসায়ৰ ক্ষেত্ৰত ভাল ফল দেখা যায় তাৰপিছত বুধে অহা আঠাইছ নৱেম্বৰ তাৰিখে ইয়াতে গতি কৰিব চ' দুই দিনৰ ক্ষেত্ৰত মই আৰু নকওঁ নেক্সট মাহৰ ভিডিঅ'ত আপোনালোকে চাই ল'ব ডিচেম্বৰ মাহৰ ক্ষেত্ৰত তাৰপিছত এতিয়া যদি আপোনাৰ ৰিচাৰ্ছৰ ঘৰত চাওঁ ৰিচাৰ্চৰ ঘৰত আপোনাৰ ৰিচাৰ্চৰ কাৰক্ৰহ ৰাহু আছে চ' এইখিনি সময়ছোৱাত যিহেতু শুক্ৰচৰ্য শুভ অৱস্থাত নাই নিচস্ত হৈ আছে ছ' ষোল্ল নৱেম্বৰৰ তাৰিখলৈকে আপোনাৰ অনুসন্ধানৰ ক্ষেত্ৰত বাধা দেখা যায় আপোনাৰ গুপ্তবিদ্যা বা অকল ছাইন্স ৰিলেটেড যদি ষ্টাডি কৰি আছে সেই ক্ষেত্ৰতো বাধা দেখা যায় কিন্তু শুক্ৰচৰ্যই যেতিয়া নিচস্ত ৰাশিৰ পৰা নিজৰ মূল ত্ৰিকোণস্থ ৰাশিত আহিব আপোনাৰ ৰাশি অধিপতি যেতিয়া ষ্ট্ৰং হ'ব তেতিয়া আপোনাৰ ৰিচাৰ্চৰ ক্ষেত্ৰতো গুপ্তবিদ্যাৰ ক্ষেত্ৰতো অকাল চাইন্সেছৰ ক্ষেত্ৰতো চোৰাংচোৱা বিভাগৰ সৈতে যদি আপুনি জড়িত হয় সেইবিলাক ক্ষেত্ৰতো আপোনাৰ শুভ ফল আপুনি আশা কৰিব পাৰিব ৰাহুৱে দিয়ে আপোনাক মানে নতুন নতুন আইডিয়া চ' ৰাহুৰ ফালৰ পৰা আপোনাৰ ৰিচাৰ্ছৰ ক্ষেত্ৰতো ভাল ফল দেখা যায় ৰাহুৰ ৰিলেটেড আপুনি যদি ছফ্টৱেৰ ইঞ্জিনিয়াৰিং বা তেনেকুৱা ধৰণৰ অনুসন্ধান কৰি আছে তেতিয়াহ'লে যথেষ্টখিনি ভাল ফল আপুনি আশা কৰিব পাৰে তাৰপিছত আপোনাৰ যদি ভাগ্যস্থানৰ ক্ষেত্ৰত চাওক ভাগ্যস্থানৰ অধিপতি বৰ্তমান যিহেতু আপোনাৰ ইয়াতে ৰাশিত আছে চ' বৰ্তমান আপোনাৰ ব্যক্তিত্ব স্বভাৱ চৰিত্ৰত আপুনি ভাগ্যৰ জৰিয়তে বৃদ্ধি পাব আপুনি সন্মানিত হোৱাৰো যুগ বনিছে বোধৰ ফালৰ পৰা দেই তাৰপিছত আপোনাৰ পিতাৰ ফালৰ পৰাও এইখিনি সময়ছোৱাত আপুনি সন্মানিত হ'ব পাৰে তাৰপিছত আপোনাৰ যদি কৰ্মস্থানৰ ক্ষেত্ৰত চাওঁ কৰ্মস্থানৰ অধিপতিৰ কাৰণে নকওঁ যিহেতু চন্দ্ৰ হয় প্ৰতি আঢ়ৈ দিনৰ মূৰে মূৰে ইয়াতে গতি কৰিব বৰ্তমান এক তাৰিখে ভাল হয় তাৰপিছত আপোনাৰ তিনি তাৰিখৰ পৰা ইমান এটা ভাল নহয় দুদিন তাৰপিছত আকৌ ভাল হয় তেনেকুৱাকৈ গতি কৰি থাকিব চ' চন্দ্ৰৰ কথা নকওঁ ইয়াতে মই কাৰ কাৰ দৃষ্টি আছে সেইটো চাব শনিৰ সপ্তম দৃষ্টি পৰিছে আপোনাৰ কৰ্মস্থানত চ' এইখিনি সময়ছোৱাত আপোনাৰ শনিৰ ফালৰ পৰা আপুনি কৰ্মস্থানত কিছু পৰিমাণে অন্যায়তো লিপ্ত হ'ব পাৰে চ' অন্যায়ত লিপ্ত নহ'বলৈ চাব অন্যায়ত লিপ্ত হ'লে শনি আকৌ বেয়া হ'ব শনীয়ে যিকেইটা ঘৰত দৃষ্টি দি আছে তাতে অশুভ ফল আনিব আপোনাৰ মান সন্মানতো হানি কৰিব পাৰে শনিৰ যিহেতু দশম দৃষ্টি ইয়াতে পৰি আছে তাৰপিছত আপোনাৰ কৰ্মস্থানৰ ক্ষেত্ৰত চাবলৈ গ'লে আৰু ইয়াতে দৃষ্টি নাই কিন্তু বৃহস্পতিয়ে যেতিয়া নিজভংগ ৰাজযোগ বনাব ইয়াতে অহা বিছ নৱেম্বৰ তাৰিখৰ পিছৰ পৰা তেতিয়া আপুনি অতি কষ্টৰ জৰিয়তে বৃহস্পতি ৰিলেটেড যিবিলাক বিভাগ হয় যেনেকুৱা ধৰি লওক শিক্ষক পুৰোহিত ন্যায়ালয় মেনেজাৰ কাপোৰ এচিষ্টেণ্ট সুতৰ ব্যৱসায় ফল তৰকাৰী এইবিলাক ৰিলেটেড কামতো আপুনি লাভান্বিত হ'ব পাৰিব কিন্তু কেনেকৈ অতি কষ্টৰ মাজেদি যিহেতু নিজ ভংগ আৰ যুগ হয় ইনকামৰ ক্ষেত্ৰত মই অলৰেডি কৈছোঁ ৰবিৰ কাৰণে ৰবিয়ে ষোল্ল নৱেম্বৰ তাৰিখলৈকে এইখিনি সময়ছোৱাত ইমান এটা সুভল দিব নোৱাৰে কিন্তু ষোল্ল নৱেম্বৰৰ পিছত যেতিয়া ধনৰ স্থানত সোমাব মৃত্যৰ ৰাশিত সোমাব তেতিয়া আপোনাৰ চৰকাৰী পক্ষৰ পৰা যথেষ্টখিনি ইনকাম হোৱাৰো যুগ বনিছে আপোনাৰ বেয়ৰ স্থানত এতিয়া আপোনাৰ বেয়ৰ স্থানত শুক্ৰাচাৰ্য যিহেতু নিশস্ত হৈ আছে এইটো স্থানত শুক্ৰাচাৰ্য কাৰক হয় যিহেতু আপোনাৰ সুখ ফুখৰ কাৰণে খৰচ কৰা হয় খৰ হোৱাৰ বনাইছে যিহেতু আপোনাৰ এইটো স্থানৰ অধিপতি বোধ হৈ ইয়াতে যিহেতু এটা কেন্দ্ৰ হ'ব আছে সেই অনুসৰি ইমান এটা বেয়া নহয় আপোনাৰ খৰচ হ'ব যদিও এনেকুৱা নহয় যে খৰচ কৰি কিনে আপুনি দেৱলীয়া হৈ যাব তেনেকুৱা নহয় চ' কিন্তু আপোনাৰ খৰচত এইখিনি সময়ছোৱাত বৃদ্ধি হোৱাৰো যুগ আছে বিশেষকৈ ষোল্ল নৱেম্বৰ তাৰিখলৈকে শুক্ৰাচাৰ্যৰ ফালৰ পৰা আপুনি আমোদ প্ৰমোদৰ ক্ষেত্ৰত অযথা আপুনি খৰচ কৰিব পাৰে যিহেতু নিশ্চয় হৈ আছে নহ'লে ভালভাৱে খৰচ কৰিলেতো ভালেই কথা কিন্তু আপুনি অযথা অলাগতিয়াল বস্তুটো এইখিনি সময়ছোৱাত আপুনি সুখ ভোগৰ কাৰণে খৰচন্তান্ত হ'ব পাৰে চ' তুলাৰশিৰ লোকসকলৰ বাবে নৱেম্বৰৰ মাহটো কেনেকুৱা হ'ব মই গোটেইখিনিয়ে জনালোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ